विश्राम करो तो कृष्ण सक्रांत काम को जीता जीता जगता धाता साधु गीतरा गीतरा तालिकता तालिकता
মাতৃদৈবকে গর্ভজাতময় যখ আয় কোমল কোলাত লালিত পালিত হই বৃন্দাবনের মাঝে মাঝে ধেনুসারি বংশের নিশানত গোপীকুল বাউলি করা ময়ে কৃষ্ণ এইবার পাইছিল নিমন্ত্রণ ভারত যুদ্ধ কৌরব পাণ্ডব উভয় পক্ষ সাল করে কপথ নিদ্রার পাণ্ডবরে পক্ষময় করিল গ্রহণ আৰু এক ঔষখিনি নারায়ণী হেনা দুৰ্যোধনৰ ইচ্ছামতে কৌৰৱক কৰিল প্ৰদান আৰু অৰ্জুনৰ ৰথৰ সাৰথি হৈ অৱতীৰ্ণ হলো মই ধৰ্মক্ষেত্ৰ কুৰুক্ষেত্ৰই ৰণ প্ৰাংগণত ধৰ্মযুদ্ধৰ পৰিসমাপ্তিৰে অনাচাৰ অধৰ্ম কৰি মুখিবোৰ ধৰ্ম ৰাজ্যময় কৰিম প্ৰতিষ্ঠা আতৰাম মহাগ্লানিয়েই ভাৰতৰ পৰা শান্তিৰ প্ৰতিষ্ঠা কৰিবে ভাৰত ভূমিত আৰু তাৰ নিমিত্তে এই কুৰুক্ষেত্ৰ ৰণত অষ্টাদশ ঔষখিনি সেনা হৈছে নিপাত ভাৰতৰ প্ৰবল প্ৰতাপী মদ গৰ্বী ৰজা দুৰ্যোধন শক্তিহীন ভাতৃহীন হৈ গণিছে প্ৰমাদ কুৰুকুলৰ মন্ত্ৰণাদাতা প্ৰতিশোধ অনলৰে তক্ত শকুনিৰ জীৱন নাটৰ অৱসান হবই সমৰতে যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় বুলি জানিও মানৱে ধৰ্ম অধৰ্ম নকৰি বিচাৰ প্ৰতিদিনেই পাপ কাৰ্যত হৈছে অগ্ৰসৰ দুষ্টক দমন আৰু সন্তক পালন কৰিবৰ বাবে যোগে যোগে এই ধৰাধামত আমি এই হওঁ অৱতাৰ কাৰণ আমি এই সম্পূৰ্ণ কলাধাৰী কৃষ্ণ ঈশ্বর পরম বিষ্ণু সচ্চিদানন্দ বিগ্রহ অনাদি রঘুবীর গোবিন্দ সর্বকারণ যাওঁ এবে আপোন কৰ্তব্যময় কৰোগৈ পালন
গুৰু বান্ধৱৰ লাগিছে কওঁ কিন্তু জানো মই এই ৰণ অভাৱতে হাত তিৰিলো গুৰু পাণ্ডৱৱে হাত নিয়ম সেয়েহে আজি মই তীৰ্থ ইতিমধ্যে ভ্ৰমণ কৰি নানা দেশ দেশান্ত বিভিন্ন অভিজ্ঞতা আহৰণ কৰিছোঁ যাওঁ এবে মই পুৰুষোত্তম ক্ষেত্ৰলৈ ভাইহঁত আজি কিছুদিনৰ পৰা মনৰ অতিকে চঞ্চল দাদা সিংহাসনৰ বাবে নিজ জ্ঞাতি আৰু ভাতৃক হত্যা কৰি এয়া মই কি কাৰ্য কৰিছোঁ সেইবাবে মনৰ আজি অতিকে চঞ্চল চঞ্চল নহব দাদা দ্রৌপদীকে রাজসভাত অপমান করা প্রতিশোধ লবই লাগিব ভেমি প্রতিজ্ঞার পরা বিচলিত নহয় দাদা দাদা যদুপতি থাকোতে সহায় চিন্তা নাই সত্যনাথৰ বাবে চলে বলে কিংবা কৌশল কৰি হলেও সত্যক নিৰ্মূল কৰাই আমাৰ প্ৰধান কৰ্তব্য মোৰহে একেই মত দাদা হত কৌৰৱৰ নাম লুপ্ত কৰিম ধৰণীৰ পৰা তারা লুপ্ত কৰি কৌৰৱৰ নাম
পৃথিৱীৰ পৰা ধৰ্মৰে বিজয় ধ্বজা উৰুৱাম বসুধাৰ বক্ষত। চঞ্চলে নহ'ব দাদা, কৰ্মক্ষেত্ৰতে অগ্ৰসৰ। কিন্তু ভাই দাদা এটা কথা মনত ৰাখিবা, দাদা। কদাপিতো তোমালোক ধৰ্মৰ পৰা যেন নোহোৱা বিচলিত। সুমধুৰ কৃষ্ণ নাম এই আমাৰ অভেদ্য কবচ। বাৰু ভাই দাদা ব'লা এতিয়া সকলোটি নিজ নিজ কৰ্তব্যত অগ্ৰসৰ। ব'লা দাদা।